ধৰি লওক আজৰি সময় অলপ উলিয়াই আপুনি চুলিখিনি কটাও বুলি সেলুনলৈ গ'ল। সেলুনৰ কৰ্মচাৰীয়ে আপোনাৰ হাতত হেয়াৰ ষ্টাইলৰ এখন পেম্পলেট দিলে। তাত থকা বিভিন্ন হেয়াৰ ষ্টাইলৰ এটাও পছন্দ নহ'ল, গতিকে আপুনি নিজৰ মতে এটা ডিজাইনতে চুলিখিনি কটোৱাই ঘৰ পালেহি। ঘৰ পাই বহিছেহে মাত্ৰ সশব্দে ৰলহি সেনাৰ এখন বাহন। বুটজোতাৰ গিৰিপ গাৰাপ শব্দত কঁপিব ধৰিলে আপোনাৰ চোতাল। কিনো হৈছে বুজি পোৱাৰ আগতেই আপুনি নিজকে আৰু আপোনাৰ পৰিয়ালটোক আৱিষ্কাৰ কৰিলে ফায়াৰিং স্কোৱাডৰ সন্মুখত। আৰু আপুনি চকুৰ পলক পেলাবলৈ নাপাওঁতেই উত্তপ্ত সিহঁৰ টুকুৰাবোৰে ছিন্ন বিচ্ছিন্ন কৰি পেলালে আপোনাৰ আৰু আপোনাৰ প্ৰিয়জনৰ শৰীৰ। আপুনি হয়তো কল্পনাও কৰিব নোৱাৰে এনে কথা, কিন্তু এয়াই বাস্তৱ উত্তৰ কোৰিয়াবাসীৰ বাবে। যদিহে আপুনি উত্তৰ কোৰিয়াৰ পুৰুষ তেন্তে 10টা আৰু যদি মহিলা তেন্তে 15টা চৰকাৰ নিৰ্ধাৰিত হেয়াৰ ষ্টাইলৰ পৰা নিজৰ বাবে এটা বাছনি কৰিব পাৰিব। ইয়াৰ ব্যতিক্ৰম হ'লেই আপুনি তথা আপোনাৰ তিনি প্ৰজন্মই ভোগ কৰিব লাগিব হয় কাৰাদণ্ড নতুবা মৃত্যুদণ্ড। নমস্কাৰ, মই দেৱপ্ৰতিম, আপোনালোকে চাই আছে দ্য ক্ৰছ কাৰেণ্ট। আমাৰ উত্তৰ কোৰিয়া বিশেষ প্ৰতিবেদনৰ এই ছিৰিজটোত আপোনালোকে এতিয়ালৈকে জানিলে কোৰিয়াৰ বিভাজন তথা কিম ইল ছাঙৰ উত্থানৰ বিষয়ে। আহক এতিয়া আগবাঢ়ো প্ৰতিবেদনৰ পৰৱৰ্তী অংশলৈ। ৰাছিয়াৰ সহায়ত কোৰিয়াবাসীৰ নয়নৰ মণি, জাতিৰ নায়ক, ত্ৰাণকৰ্তাৰ ৰূপ ধৰা কিম ইল ছাং উত্তৰ কোৰিয়াৰ একচত্ৰী সম্ৰাট হ'ল যদিও কিমৰ ক্ষমতা লিপ্সা ইমান সহজে অন্ত পৰা বিধৰ নাছিল। দক্ষিণ কোৰিয়াৰ শাসনো নিজৰ হাতলৈ আনি অখণ্ড কোৰিয়া গঠনৰ সপোনে অস্থিৰ কৰিছিল কিমক। ইতিমধ্যে ৰাছিয়াৰ সহযোগত দক্ষিণ কোৰিয়াৰ তুলনাত উত্তৰ কোৰিয়া সামৰিক দিশতো যথেষ্ট আগবাঢ়ি গৈছিল। ইয়াৰ উপৰিও কিমৰ ওপৰত আছিল চীনৰ আশীৰ্বাদৰ অদৃশ্য হাত। গতিকে হাতে পাছে মিলি 25 জুন 1950 উত্তৰ কোৰিয়াই দক্ষিণ কোৰিয়া আক্ৰমণ কৰে। ইয়াৰ লগে লগে উপদ্বীপটোত আৰম্ভ হয় সমাজবাদ আৰু পুঁজিবাদৰ মাজৰ শীতল যুদ্ধৰ প্ৰথমটো ৰক্তিম অধ্যায়। ৰাছিয়ান অস্ত্ৰ শস্ত্ৰৰে বলিয়ান কিম ইল ছাঙৰ নৰ্থ কোৰিয়ান পিপলছ আৰ্মিৰ আগত প্ৰস্তুতিবিহীন দক্ষিণ কোৰিয়াৰ সেনা তিষ্ঠি থকা সম্ভৱ নাছিল। অতি সোনকালেই ৰাজধানী ছিউলকে আদি কৰি প্ৰায় সমগ্ৰ দক্ষিণ কোৰিয়া কিমৰ সৈন্যই দখল কৰে। দক্ষিণ উপকূলৰ বুছান চহৰ কেৱল মুক্ত হৈ ৰ'ল। দক্ষিণ কোৰিয়াই বিষয়টোত ৰাষ্ট্ৰসংঘৰ হস্তক্ষেপ আহ্বান কৰিলে। আমেৰিকাই লগে লগে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ যোগেদি অধ্যাদেশ জাৰি কৰে। ইয়াৰ জৰিয়তে উত্তৰ কোৰিয়াক দক্ষিণ কোৰিয়াৰ পৰা সৈন্য অপসাৰণৰ নিৰ্দেশ দিয়া হয়। কিন্তু কিম ইলে এই নিৰ্দেশ মানিবলৈ ৰাজি নাছিল। প্ৰত্যুত্তৰত ৰাষ্ট্ৰসংঘই জেনেৰেল ডগলাছ মেক আৰ্থাৰৰ নেতৃত্বত 16খন ৰাষ্ট্ৰৰ সেনাৰে গঠিত এক সৈন্য বাহিনী দক্ষিণ কোৰিয়াত নিয়োগ কৰে। মেক আৰ্থাৰ নেতৃত্বাধীন এই বাহিনীৰ আগত তিষ্ঠিব নোৱাৰি কিমৰ সৈন্য 38 পেৰেলেল পাৰ হৈ ঘূৰি আহিবলৈ বাধ্য হয়। ছেপ্টেম্বৰৰ শেষভাগত ছিউল মেক আৰ্থাৰৰ দখললৈ যায়, কিন্তু মেক আৰ্থাৰ বাহিনী ইয়াতে থমকি নৰ'ল। 12 অক্টোবৰৰ নিশা কিম ইলৰ ৰাজধানী পিয়ংয়াঙো মেক আৰ্থাৰৰ হাতলৈ যায়। ইয়াৰ লগে লগে সক্ৰিয়ৰূপেৰে দৃশ্যপটত আৱিৰ্ভাৱ ঘটিল চীনৰ। 2,50,000 সৈন্যৰে মেক আৰ্থাৰৰ ওপৰত প্ৰচণ্ড আক্ৰমণ চলায় চীনে। ইয়াৰ ফলত ৰাষ্ট্ৰসংঘ বাহিনী পিছহুহুকিবলৈ বাধ্য হয়। 1951 চনৰ জানুৱাৰীত চীনা আৰু উত্তৰ কোৰিয়ান বাহিনীয়ে ছিউল পুনৰ অধিকাৰ কৰে। ইয়াৰ প্ৰত্যুত্তৰত মেক আৰ্থাৰে চীনক এটম বোমাৰে আক্ৰমণ কৰাৰ পোষকতা কৰিছিল যদিও মাৰ্কিন ৰাষ্ট্ৰপতি ট্ৰুমেনে সেই প্ৰস্তাৱ অগ্ৰাহ্য কৰে। জুন 1951 ৰাষ্ট্ৰসংঘৰ আৰু অধিক সেনা আহি মেক আৰ্থাৰ বাহিনীৰ লগত যোগ হয়। চীনা আৰু উত্তৰ কোৰিয়াৰ সেনা আকৌ পিছুৱাই আহি 38 পেৰেলত অৱস্থান কৰে। জুলাইত শান্তি আলোচনা আৰম্ভ হয়, কিন্তু কোনো সৰ্বসন্মত সিদ্ধান্তত উপনীত হ'ব পৰা নগ'ল। 38 পেৰেলৰ দুই দিশে অৱস্থান লোৱা দুয়ো দলে শান্তি আলোচনাৰ মাজে মাজে অব্যাহত ৰাখিলে যুদ্ধ। আৰু দুবছৰজোৰা আলাপ আলোচনাৰ অন্তত 27 জুলাই 1953 অৱশেষত দুয়োপক্ষই শান্তি চুক্তিত স্বাক্ষৰ কৰে। 38 পেৰেলৰ পানমুন জমত হোৱা এই চুক্তিমৰ্মে উত্তৰ আৰু দক্ষিণ কোৰিয়াৰ সীমান্ত অৰ্থাৎ 38 পেৰেলত স্থাপন কৰা হ'ল ডিমিলিটাৰাইজ জ'ন। আজিৰ দিনতো এই সীমান্ত বিশ্বৰ সকলোতকৈ গাৰ্ডেড এৰিয়াসমূহৰ ভিতৰত এটা। সন্ধি হ'ল, কিন্তু বন্ধুত্ব হ'লনে? কি অৱস্থাত আছে উত্তৰ আৰু দক্ষিণ কোৰিয়াৰ মাজৰ কূটনৈতিক সম্পৰ্ক? উত্তৰ কোৰিয়াৰ বিষয়ে আমাৰ এই ধাৰাবাহিক প্ৰতিবেদন লানি অব্যাহত থাকিব। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট। যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক, আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।